নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত চাৰিটা কাৰণ অনুসৰণ নকৰে কাৰণে ম্যাক্সিমাম মানুহে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত ফেল হয় আজি আপোনালোকৰ আগত এনেকুৱা চাৰিটা কাৰণ কম যিকেইটা কাৰণ যদি আপুনি অনুসৰণ কৰা নাই আপুনি যদি কাৰোবাৰ মাধ্যমত যদি নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰীত জড়িত হৈ পৰিলে আপুনি কেতিয়াও এই চাৰিটা কাৰণ যদি অনুসৰণ নকৰে তেন্তে আপুনি কেতিয়াও সাকসেস হ'ব নোৱাৰিব গতিকে নাম্বাৰ 1 কাৰণটো ভিতৰত হৈছে মাইন্ডসেট Yes, আপোনাৰ ওচৰত যদি প্ৰপাৰ বা ৰাইট মাইন্ডসেট লৈ আপুনি কাম নকৰে কেতিয়াও নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত আপুনি সাকসেস হ'ব নোৱাৰে মই ম্যাক্সিমাম মানুহক দেখো তেওঁলোকে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত কাৰোবাৰ মাধ্যমৰ জৰিয়তে জড়িতটো হৈ পৰিলে তেওঁলোকে জড়িত হৈ পোৱাৰ পিছত তেওঁলোকে ৰাইট মাইন্ডসেটৰ সহায়ত তেওঁলোকে কাম নকৰে যাৰ কাৰণে তেওঁলোকে নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰীত কেতিয়াও সাকসেস হ'ব নোৱাৰে ৰাইট মাইন্ডসেটৰ বিপৰীত কি হৈছে তেওঁলোকৰ ভিজন নাথাকে তেওঁলোকে নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰী কিয় জড়িত হৈ পৰিলে তেওঁলোকৰ গোলছটো তেওঁলোক ক্লিয়াৰ নাথাকে তেওঁলোকৰ প্ৰপাৰ মাইন্ডসেটৰ সহায়ত তেওঁলোকে কাম নকৰে যাৰ কাৰণে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰী তেওঁলোকে সাকসেস হ'ব নোৱাৰে আপুনি নিজক প্ৰশ্ন কৰক যে আপুনি প্ৰপাৰ ৰাইট মাইন্ডসেটৰ সহায়ত কাম কৰিছে না যে একচুয়ালি আপোনাৰ ভিজন কি আপুনি নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰীত আপুনি কাৰোবাক দেখি আহিলে না আপোনাৰ মিশনটো কি আপোনাৰ উদ্দেশ্য কি এই প্ৰত্যেকটো যদি আপুনি প্ৰপাৰ ৰাইট মাইন্ডসেটৰ সহায়ত যদি কাম নকৰে আপুনি কেতিয়াও নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰীত আপুনি সাকসেস হ'ব নোৱাৰিব সো প্ৰথম কথাটো হৈ গ'ল যে আপুনি ৰাইট মাইন্ডসেট লৈ আপুনি মাইন্ডসেটটো ক্লিয়াৰ কৰক প্ৰপাৰ মাইন্ডসেট লৈ আপুনি নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰী বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত কাম কৰা ষ্টাৰ্ট কৰক আপোনাৰ সাকসেস আপোনাৰ লগত আছে নাম্বাৰ 2 কাৰণ হৈছে যে ফ্ৰেমৱৰ্কস নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত প্ৰপাৰ ফ্ৰেমৱৰ্কস যিসকলৰ নাথাকে তেওঁলোকে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত কেতিয়াও সাকসেস হ'ব নোৱাৰে যিসকলক আপুনি সফল ব্যক্তি ৰূপে দেখিছে যিসকল আপোনালোকৰ ইণ্ডাষ্ট্ৰীত টপ এচিভাৰ ভিতৰত আছে তেওঁলোকক যদি খুদে তেওঁলোকে প্ৰকৃততে ক'ব যে তেওঁলোকে প্ৰপাৰ ফ্ৰেমৱৰ্কছৰ সহায়ত তেওঁলোকে কাম কৰে যাৰ জৰিয়তে তেওঁলোকৰ সেই গোলছখিনি এচিভমেন্ট কৰাত সহায় হৈছিল আজি তেওঁলোক টপ এচিভাৰ ভিতৰত আপোনাৰ ইণ্ডাষ্ট্ৰীত নাম আছে গতিকে আপুনি যদি প্ৰপাৰ ফ্ৰেমৱৰ্কছ লৈ কাম কৰা নাই তেন্তে আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত কেতিয়াও সাকসেস হ'ব নোৱাৰিব এইখিনিতে ক'ব যে কেনেদৰে আমি প্ৰপাৰ ফ্ৰেমৱৰ্কছ বনাব পাৰো ইয়েস আজি মই তাৰ এক্সাম্পল দিম আপুনি ৰাইট মাইন্ডসেট আৰু প্ৰপাৰ ফ্ৰেমৱৰ্কছ কেনেকৈ লৈ আপুনি কাম কৰিব তাৰ মই জাস্ট এক্সাম্পল দিম আপোনাৰ মতে বনাই ল'ব হেদে আৰু আপুনি আপোনাৰ জীৱনত যাতে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত সাকসেস হয় তাৰ কাৰণে সেই ফ্ৰেমৱৰ্কছ বনাই লৈ আপুনি কাম কৰা স্টাৰ্ট কৰিব প্ৰথম চাব লাগিব নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত কি ৰেংক আপোনাৰ সেই কোম্পানীটোত আছে প্ৰথম চাব লাগিব যে আপুনি যেটো কোম্পানীৰ লগত জড়িত হৈ আছে সেই কোম্পানীটোত কি ৰেংক আছে 2 নম্বৰ চাব লাগিব অতি কম সময়ৰ ভিতৰত কোনে সেই ইণ্ডাষ্ট্ৰীটোত কি ৰেংক এচিভ কৰিব পাৰিছে আৰু তেওঁলোকে কেনেদৰে পাৰিছে সেইখিনি প্ৰথম চাব লাগিব তাৰ পিছত চাব লাগিব যে ৰেংক চোৱাৰ পিছত তেওঁলোকে এচিভমেন্ট চোৱাৰ পিছত হাউ টু এচিভ এতিয়া চাব লাগিব যে আমি কেনেকৈ এচিভমেন্ট কৰিব পাৰো বা মই কেনেকৈ এচিভমেন্ট কৰিব পাৰো তাৰ কাৰণে প্ৰথম আপুনি চাব লাগিব লং টাৰ্ম গোল আৰু শৰ্ট টাৰ্ম গোলছ আপুনি বনাই ল'ব লাগিব শৰ্ট টাইম গোলছ প্ৰথম আপুনি ক্লিয়াৰ কৰিবলৈ যে 1 উইকৰ ভিতৰত মই এই ৰেংকটো কেনেকৈ এচিভমেন্ট কৰিব পাৰো আপোনাৰ ইণ্ডাষ্ট্ৰী যেটো ৰেংক আছে সেকেন্ড উইকৰ আপুনি যেটো এচিভমেন্ট কৰিব বিচাৰিছে হেতু লিখক প্ৰপাৰ ডেট লিখক যে ইমান তাৰিখৰ ভিতৰত ইমান দিনৰ ভিতৰত মই এটো কাম কৰিম The third week of ভিতৰত মই এইখিনি কাম কৰিম fourth week মানে 1 monthৰ ভিতৰত মই এটো rank achievement কৰিম সো নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰীত এটা উদ্দেশ্য যে আপুনি কাৰোবাৰ মাধ্যমৰ জৰিয়তে আহিলে কিন্তু অহাৰ পিছত আপুনি মানুহ ৰিক্ৰুটমেন্ট কৰিবলৈ আপোনাৰ হে প্ল্যানটো শেয়াৰ কৰিবলৈ প্ল্যানটো শেয়াৰ কৰাৰ পিছত তেওঁ যেতিয়া দেখাব প্ল্যান শো কৰাৰ পিছত তেওঁ আপোনাৰ ইণ্ডাষ্ট্ৰীত জড়িত কৰাব বিচাৰিছে সো জড়িত কৰাব বিচাৰিবলৈ হলে তেওঁলোকৰ ওচৰলৈ যাব লাগিব গতিকে আপুনি হোম মিটিং কৰা ষ্টাৰ্ট কৰিব লাগিব যেতিয়া কোনোবা এজন ব্যক্তিক আপুনি জড়িত কৰালে প্ৰথম আপুনি হোম মিটিংৰ এখন ফ্ৰেমৱৰ্কছ বনাওক যে মোৰ কোন গেটা ডেটত বা এই উইকত ফাৰ্স্ট উইকত মই কিমান মানুহ জড়িত কৰাম তাৰ আপুনি লিষ্ট বনাওক ফাৰ্স্ট উইকত মই 10 জন মানুহে জয়েন কৰাম বা 5 জন মানুহ জয়েন কৰাম 5 জন মানুহ জয়েন কৰাবলৈ হলে আপুনি জানে যে
10 জনক বুজালে হয়তো মোলে 5 জন মানুহ জড়িত হ'ব বা 20 জনক বুজালে 5 জন বা 12 জন 6 জন মানুহ জড়িত হৈ পৰিব গতিকে আপুনি 12 বা 13 জনৰ আপুনি লিষ্ট বনাব লাগিব আৰু হোম মিটিং তেওঁলোকৰ লগত সেট কৰিব লাগিব তেওঁলোকৰ পৰা সময় লাগিব আগতীয়াকৈ যে আপোনাক আজি মই লগ কৰিম বা কাইলৈ লগ কৰিম তাৰ আপোনাৰ প্ৰপাৰ এখন লিষ্ট আপোনাৰ ওচৰত থাকিব লাগে যাৰ জৰিয়তে আপোনাৰ ফ্ৰেমৱৰ্কছৰ জৰিয়তে আপুনি কাম কৰিব পাৰিব কিমান দিনত কোনখিনি এচিভমেন্ট হ'ব কাৰণ নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰি আপুনি ফাইনেন্সিয়েল ফ্ৰীডম হ'ব বিচাৰিছে আপুনি লাইফৰ যিখিনি সপোন আপোনাৰ যিখিনি সপোন গোলছ আছে সেইখিনি যাতে এচিভমেন্ট হয় প্ৰথম শৰ্ট টাইমৰ পৰা আপুনি লং টাইম গোলছটো বনোৱাত ষ্টাৰ্ট কৰিব নাম্বাৰ যদি চাই আপুনি বাকি কাৰণৰ ভিতৰত যদি চাব বিচাৰে তেন্তে আপোনাৰ কাৰণটো হৈছে যে নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰিত যদি আপুনি সেমিনাৰ এটেন্ড নকৰে লগত আপুনি টিমক যদি সেমিনাৰ এটেন্ড নকৰে কেতিয়াও নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰি আপুনি সাকসেস হ'ব নোৱাৰিব সো প্ৰপাৰ ফ্ৰেমৱৰ্কটো কেনে বনা প্ৰথম ৰেংক চাওক ৰেংক চোৱাৰ পিছত ৰেংকটো লিখক কি ৰেংক আছে তাৰ পিছত আপুনি চাওক তেওঁলোকৰ এচিভমেন্ট অতি কম সময়ৰ ভিতৰত আপুনি কাক কৰাব বিচাৰে আৰু হাউ টু এচিভ আপুনি হাউ টু এচিভও লিখক যে কেনেকৈ আপুনি এচিভমেন্ট কৰিব আপোনাৰ টিমক এচিভমেন্ট কৰাব কিমান দিনৰ ভিতৰত ফাৰ্স্ট উইকত কিখিনি কৰিব সেকেন্ড উইকত কিখিনি কৰিব থাৰ্ড উইকত কিখিনি কৰিব লিখি লওক লগত হোম মিটিংৰ এখন বেলেগ আপুনি ফ্ৰেমৱৰ্কছ বনাওক যে হোম মিটিং আজি ইমান ডেটত মই ফাৰ্স্ট উইকৰ ভিতৰত এইখন হোম মিটিং কৰিম কোন গাঁৱত কৰিব কাক লগ কৰিব ফোন নাম্বাৰ প্ৰপাৰ ডিটেইলছ আপুনি লিখি লওক কাৰ জৰিয়তে হোম মিটিং আপুনি ক্ৰিয়েট কৰাব কেনেকৈ কৰিব প্ৰপাৰ আপোনাৰ ওচৰত যদি ফ্ৰেমৱৰ্কছ নাথাকে তেনে নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰি আপুনি সাকসেস হোৱাৰ কথা বাদ দিয়ক কাৰণ প্ৰপাৰ ফ্ৰেমৱৰ্কছৰ জৰিয়তে নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰি আপুনি সাকসেস হ'ব পাৰিব সো সেমিনাৰ এটেন্ড কৰা অতি প্ৰয়োজন কাৰণ আপোনাৰ তাত সেমিনাৰ আপোনাৰ কি হয় মাইন্ডসেট আৰু প্লাস আপুনি গম পাব যে হে সাকসেসফুল পাৰসনসকলে কেনেদৰে ফলো কৰি জীৱনত সফল হৈছে কেনেদৰে যিখিনি আপুনি ভুল কৰিব নালাগে আগতীয়াকৈ কিছুমান কথা গম পাব লগত আপোনাৰ তাত কি হয় আপোনাক এচিভমেন্টৰ ওপৰত কিছুমান সেলিব্ৰেশন কৰায় লগত আপোনাৰ টিমৰ সেলিব্ৰেশন কৰায় যাৰ জৰিয়তে মোটিভেট হ'ব আপুনিও আৰু আগ্ৰহ পাব যে ইয়েস মই কৰিব পাৰিম আৰু তেখেতে যেতিয়া কৰিব পাৰিছে মইও কৰিব পাৰিম সেই সাহসৰ জৰিয়তে আপুনি জীৱনত সফল হ'বলৈ যাব পাৰিব নাম্বাৰ 3 কাৰণ হৈছে যে এডভাইস আমি এনেকুৱা কিছুমান ব্যক্তিৰ পৰা এডভাইস লওঁ যি কেজন ব্যক্তিয়ে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰিত নামে শুনা নাই বা নেটৱৰ্ক মাৰ্কেটিং ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰিত তেওঁলোকে কেতিয়াও সফল হোৱাটো দূৰৰ কথা তেওঁলোকে মাত্ৰ কেইটামান বস্তু কিনিলে আৰু তেওঁ নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰি কেতিয়া মিশন বা ড্ৰিমছ লৈ কেতিয়াও কাম কৰা নাছিলে আৰু তেওঁলোকৰ যেতিয়া আমি এডভাইস ল'বলৈ যাওঁ কেতিয়াও আমি সাকসেস হ'ব নোৱাৰো এতিয়া মই ৰিকমেন্ডেড কৰিম আপুনি সেই সকল ব্যক্তিৰ পৰা এডভাইস লওক যি সকল ব্যক্তিয়ে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰি আপোনাক ড্ৰিমছ লৈ কাম কৰা লগত হেসকল ব্যক্তিক আপুনি ফলো কৰক যি সকল ব্যক্তিয়ে অলৰেডি হে ইণ্ডাষ্ট্ৰি সাকসেস হৈছে বা হে ইণ্ডাষ্ট্ৰিৰ টপ আৰ্নাৰ্ছ ভিতৰত আজি তেওঁলোকৰ লিষ্ট আছে গতিকে তেওঁলোকক যদি আপুনি উপদেশসমূহ মানে তেন্তে আপুনি হে ইণ্ডাষ্ট্ৰি সাকসেস হ'ব পাৰিব ম্যাক্সিমাম মানুহক দেখো এনেকুৱা কিছুমান নিগেটিভ মানুহৰ পৰা তেওঁলোকে এডভাইস ল'বলৈ যায় যি কেইজন ব্যক্তিয়ে অলৰেডি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰিত কেতিয়াও সাকসেস হোৱা নাই গতিকে হেসকল ব্যক্তিৰ পৰা আপুনি এডভাইস ল'বলৈ চেষ্টা কৰক যিসকল অলৰেডি আপোনাৰ কোম্পানী টপ আৰ্নাৰ বা টপ এচিভাৰ ভিতৰত আজি নাম আছে Number 4 very important আজিলৈকে যিমান সাকসেসফুল পাৰসনক দেখিছো তেওঁলোকে লাইফত এই 4 নম্বৰ কাৰণটো এপ্লাই কৰে কাৰণে তেওঁলোকে জীৱনত সাকসেস হয় আৰু আনসাকসেসফুল পাৰসনে এই কাৰণটো এপ্লাই নকৰে কাৰণে তেওঁলোকে জীৱনত সাকসেস হ'ব নোৱাৰে নাম্বাৰ 4 কাৰণ হৈছে ইমপ্লিমেন্ট yes ইমপ্লিমেন্ট আপুনি জীৱনত মাইন্ডসেটে হওক বা ফ্ৰেমৱৰ্কছ বা ষ্ট্ৰেটেজি সহায়ত বনাই লোৱাৰ পাছত যেতিয়ালৈকে আপুনি জীৱনত হেখিনি ইমপ্লিমেন্ট নকৰে তেতিয়ালৈকে আপুনি জীৱনত সাকসেস হ'ব নোৱাৰে কাৰণ ম্যাক্সিমাম মানে কি হয় যেতিয়া নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰি তেওঁলোকে জড়িতটো হৈ পৰিলে তেওঁলোকে গম পায় যে হোম মিটিং কৰিব লাগিব তেওঁলোকে গম পায় যে প্ৰডাক্ট সেলিং কৰিব লাগিব তেওঁলোকে গম পায় যে লাৰ্নিং কৰিব লাগিব এইখিনি জনাৰ পাছত যেতিয়ালৈকে তেওঁলোকে এডভাইস ল'ব লাগে এডভাইসও ল'লে কিন্তু লাইফত তেওঁলোকে ইমপ্লিমেন্টে নকৰে তেওঁলোকে ফিল্ডত না যায় হোম মিটিং নকৰে তেওঁলোকে ঘৰত বহি আছে আৰু ভাবি আছে নেটৱৰ্ক মাৰ্কেটিং ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰি পৰা টপ আৰ্নাৰ যেতিয়া আৰ্নিং কৰিছে মোৰ কিয় আৰ্নিং হোৱা নাই এই প্ৰশ্নটো উত্তৰ ইমপ্লিমেন্টছ yes আপুনি জীৱনত খুদক নিজকে কোৱেশ্চন কৰক যে মই নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰি যেটো কোম্পানীৰ লগত আপুনি জড়িত হৈ আছে আজিলৈকে আপুনি কিমান ইমপ্লিমেন্ট কৰিলে কিমান হোম মিটিং কৰিছে গম পায় যে হোম মিটিং ইজ দা বেষ্ট চইচ আপুনি নেটৱৰ্ক মাৰ্কেটিং ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰি হোম মিটিং কিমান বনাইছে টু ডু
লিষ্ট কিমান বনাইছে আপুনি কিমান হোম মিটিং কৰিছে আপুনি কিমান সেমিনাৰ এটেন্ড আছে নিজক খুদক গতিকে আপুনি ভাবিছে যে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰিৰ পৰা এইখিনি এচিভমেন্ট কৰিব বিচাৰিছো গতিকে ইমপ্লিমেন্ট যেতিয়া নকৰিব আপুনি ভাবি থাকিব তেতিয়া জানো জীৱনত আপুনি সাকসেস হ'ব পাৰিব আৰু হেকত কি ক'ব নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰি জীৱনৰ এটা বকৱাস ইণ্ডাষ্ট্ৰি এই ইণ্ডাষ্ট্ৰিৰ পৰা সপোন দেখা একেবাৰে বেয়া তেন্তে আপোনাক কব বিচাৰো আপুনি যেটো সপোন দেখিলে সেই সপোনটোৰ কাৰণে আপুনি আজি জীৱনত কিখিনি কৰিলে গতিকে আপুনি জিমে নহওক যে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰিয়ে নহওক আপুনি যিকোনো ফিল্ডত সাকসেস হ'বৰ কাৰণে আপুনি যেটো মাইন্ডসেট বা আপোনাৰ যিখিনি সপোন আছে সেই সপোনৰ কাৰণে আপুনি কিখিনি কাম কৰিলে যিখিনি এচিভমেন্ট কৰিবৰ কাৰণে যিখিনি কাম কৰিব লাগে সেইখিনি কাম আপুনি জানো কৰিলে জীৱনত আপুনি নিজক আপুনি এবাৰ খুদক যেতিয়ালৈকে আপুনি বাহানা বনাই থাকিব যেতিয়ালৈকে আপুনি বাহানা নিজৰ ওপৰত বনাই থাকিব তেতিয়ালৈকে আপুনি জীৱনত সাকসেস হ'ব নোৱাৰিব গতিকে আজি আপোনালোকক কলো যে যিকেইটা কাৰণ আজি যদি জীৱনত আপুনি নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰি প্ৰপাৰ মাইন্ডসেট এক নম্বৰ আকৌ ৰিমাইন্ড কৰিছো মাইন্ডসেট frameworks plus apuni advice plus implement jodi apuni life on nokore tente apuni network marketing direction industry success ketia hobo nware so ajlo video to samapto korisu jodi video to bhal lage tente apunake like comment aru pun prothom babe ahise jodi subscribe koribole napaharibo love you all